Razi Bhobonot Azi Congressor Protibadi Kaitsohosi. Hamasik Maitomon Mukhyamantriye Borno Boikhomamulok Post Diyar Birodhita Congressor Neta Kormi. Tini Bostro Poridhan Kori Namghorot Goi Hewa Loi Mukhyamantriye Khyama Bisorar Dabi Congressor. Protibadot Ongkho Loise Birodhi Dolopoti Deborboto Hoikiyar Logote Keiba Gorakiyo Congressi Bidhayok Aru Zestho Neta Kormi. जी আজি আমি প্রতিবাদ কৰিছো সম্পৰ্দেশ কংগ্ৰেছৰ নেতৃত্বত যেটো আমি আজি প্রতিবাদ কৰিছো মুখ্যমন্ত্রী মহোদয় যিখিনি কথা কলে যিখিনি মন্তব্য দিলে তেও এটো সঁচাকে দুৰ্ভাগ্যজনক মন্তব্য এজন মুখ্যমন্ত্রী মুখত এনেকুৱা ধৰণৰ কথা শুভা পাই জানো এজন মুখ্যমন্ত্রী মুখত এনেকুৱা ধৰণৰ বৰ্ণ বৈষম্যমূলক মন্তব্য কেতিয়াও শুভা নাপায় কি ক্ষমা বিচাৰিলে আপোনালোকে কিহৰ ক্ষমা কথা কৈছে তেওঁৰ মনৰ ভাবটো ওলাই গ'ল যেতিয়া মানুহে মনতে কিবা এটা ভাবি থাকে সেইখিনি তেওঁ প্ৰকাশ হৈ গ'ল তাৰপিছত দেখিলে যে এই কথাটো দেখোন বৰ বেয়া হৈ গ'ল গতিকে তেওঁ আকৌ এইটো ইংৰাজীতে হেতু ক্ষমা খুজিলে হেতুটো তেনেকুৱা কথা নহয় আমি কিয় মানি ল'ম আৰে হিমন্ত বিষয় এইটো তেওঁলোকৰ এই বিজেপিৰটো সেইটোৱে চল চাতুৰি সেইটোৱে গোটেই ভাৰতবৰ্ষখনকটো দুভাগ তিনিভাগ কৰিলেই আৰু এতিয়া অসমত আমাৰ যিখিনি আমি যিখিনি জনজাতিৰ পৰা আৰম্ভ কৰি অসমত বিভিন্ন ধৰণৰ আমি কিমানটা মানে জাতি প্ৰজাতি আমি আছোঁ আৰু সেইসকলৰ মাজত এতিয়া যে ইলেকশ্যন আহিছে গতিকে এতিয়া